Hello everyone, welcome back to my channel. মই প্ৰণামী আপোনালোক সকলোকে মই নদী ব্লগলৈ পুনৰ এবাৰ স্বাগতম জনাইছো। আশা কৰো আপোনালোক সকলোখিনি ভালে আছে, ময়ো ভালে আছো। আজি হৈছে 6 জুলাই আৰু মোৰ থাম্বনেইলটো দেখি আপোনালোকে গম পাইছে চাগে মই কিহৰ ওপৰত ব্লগটো বনাইছো। হয়, আজি হৈছে মোৰ হাজবেণ্ডৰ জন্মদিন। এইটো কাৰণে ভাবিলোঁ এটা ব্লগ বনাওঁ আৰু দিনটোত কি কৰোঁ, ৰাতি কলৈ যাওঁ সেইখিনি আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিম বুলি ভাবিলোঁ। এটা ব্লগ সেইকাৰণে বনাই দিলোঁ। মিড নাইট অলপমান চেলিব্ৰেট কৰিলোঁ। মিড নাইট মানে কি 12টা বজাৰ লগে লগে মই কেক এটা অৰ্ডাৰ দিছিলোঁ বাছিল ফ্লৰিষ্টৰ পৰা। খুবেই টেষ্টি কেক হয়। মই আপোনালোকক ফটোখন দিম আৰু ভিডিঅ' অকমানো কৰি থৈছিলোঁ। খুবেই টেষ্টি হয়। মই যি অকেজন নহওক, বাৰ্থডে হওক, এনিভাৰ্চাৰী হওক, তেখেতৰ পৰাই মই কেক অৰ্ডাৰ কৰোঁ আৰু খুবেই বেছি টেষ্টি হয়। মই খুব ভাল পাওঁ। আৰু যদি আপোনালোকে কণ্টেক্ট কৰিব বিচাৰে, মই ডেছক্ৰিপশ্যন বক্সত তেখেতৰ নাম্বাৰটো দি দিম। আপোনালোকে কণ্টেক্ট কৰিব পাৰে। দুলিয়াজানতে তেখেতে অৰ্ডাৰ লয়। খুব ধুনীয়া আছিলে, টেষ্টি আছিলে। আৰু সেয়া কেক চেক কাটি পেলাই শুই থাকিলোঁ। যেনে তেনে মুঠতে 12টালৈকে ৰখি আছোঁ। মোৰ আজিকালি অতি সোনকালে টোপনি আহে, কাৰণ ৰাতিপুৱা সোনকালে উঠিব লাগে, হাজবেণ্ডৰ ডিউটি থাকে। সেইকাৰণে যেনে তেনে তেখেতৰ বাৰ্থডে বুলিয়ে ৰখি আছিলোঁ 12টালৈকে। তাৰপিছত কেক চেক কাটি পেলাই শুলোঁ। শুই পেলাই আকৌ 6:30 বজাত মই উঠিলোঁ। সদায় ডেইলি ৰুটিন, মই 6:30 বজাত উঠোঁ। যিহেতু 7টা বজাত তেখেতৰ ডিউটি থাকে। ডিউটি থাকে কাৰণে মই 6:30 বজাত পূৰা উঠোঁ। আৰু এনেও মানে বন্ধ থাকিলেও মই 6:30টাতে উঠোঁ, কাৰণ সদায় সোনকালে উঠা অভ্যাসটো আছে যে, সেইকাৰণে 6:30 বজাত পূৰা উঠিয়েই দিওঁ। উঠি পেলাই তেখেতৰ কাৰণে ব্ৰেকফাষ্ট ৰেডি কৰিলোঁ। ৰেডি কৰি তেখেত গ'ল। যোৱাৰ পাছত মই নিজে ফ্ৰেছ হ'লোঁ। ফ্ৰেছ হৈ পেলাই য়োগা কৰিলোঁ। য়োগা কৰি নেমু চৰবত খালোঁ। নেমু চৰবত খাই পেলাই আধা ঘণ্টামান ৰখি পেলাই মই ব্ৰেকফাষ্ট কৰিলোঁ। ব্ৰেকফাষ্ট কৰি অলপমান ৰখি পেলাই আপোনালোকৰ লগত মই কথা পাতিছোঁ। আৰু এতিয়া বাজিছে 10টা। এতিয়া লাহে লাহে মই লাঞ্চৰ কাৰণে ৰেডি কৰিম, কাৰণ 11টা 11:30 বজাত তেখেত লাঞ্চ কৰিবলৈ আহে। আকৌ 1 বজাত যাবই লাগে। গতিকে একদম লৰালৰিকৈ মই লাঞ্চটো বনাম। আৰু আজি কি বনাওঁ, স্পেচিয়েলি তেখেতৰ বাৰ্থডে বুলি কি বনাওঁ আপোনালোকক দেখাই থাকিম, এটা স্পেচিয়েল ৰেচিপি। গতিকে আপোনালোকে সম্পূৰ্ণ মোৰ ভিডিঅ'টো চাব বুলি মই আশা কৰিলোঁ। আৰু ৰাতি ক'ত যাম সেইটোও দেখাম, কাৰণ আজি দিনতো সময় নাই, তেখেতৰ অফিচ আছে। আৰু ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে যোনে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, সেইসকলে প্লিজ মোৰ ভিডিঅ'টো ছাবস্ক্ৰাইব কৰি দিয়ক। আৰু ছাইডত থকা বেল আইকনটো ক্লিক কৰি অল কৰি দিব, যাতে মই কিবা নতুন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকলৈ ন'টিফিকেশ্যন অতি সোনকালে যায় আৰু অতি সোনকালে মোৰ ভিডিঅ'টো চাব পাৰে। চ' এতিয়া বেছি পলম নকৰি পেলাই একদম জল্দি মই ৰেচিপিটোৰ কাৰণে মই ৰেডি কৰোঁ, আৰু লগতে আপোনালোককো দেখাই থাকিম। চ' চাই থাকক। ৰেচিপিটো শ্বেয়াৰ কৰাৰ আগতে, কালি যে ৰাতি আমি 12টা বজাত কেক কাটিছিলোঁ, মোৰ হাজবেণ্ডক যে ছাৰপ্ৰাইজ দিছিলোঁ, কেকটো এইটোৱে হৈছে সেইটো কেক। আৰু কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাবচোন। খাবলৈ কিন্তু বৰ টেষ্টি আছিলে আৰু দেখিবলৈ কিছু মৰম লগা আছিলে। আজি বনাম এটা মাছৰ ৰেচিপি, আৰু সেই ৰেচিপিটোৰ কাৰণে লাগিব আমাক পুদিনা। আৰু মোৰ এই মিনি গাৰ্ডেনৰ পৰা মই অলপমান মই পুদিনা এনেদৰে কাটি লৈছোঁ। আৰু লগতে মোৰ এই মিনি গাৰ্ডেনখনো আপোনালোকক অকণমানকৈ দেখুৱাইছোঁ। ইমানো বেছি ভাল হোৱা নাই, সৰু সুৰাকৈ কৰিছোঁ আৰু, কিন্তু কোৱাৰ্টাৰলৈ গ'লে ভালকৈ কৰিম বুলি ভাবি থৈছোঁ, তেতিয়া দেখাম ভালকৈ। এতিয়া ব'লক ৰেচিপিটো বনোৱা ষ্টাৰ্ট কৰোঁ। ৰেচিপিটোৰ মেইন ইনগ্ৰিডিয়েণ্টছকেইটা হৈছে পুদিনা। মই আপোনালোকক দেখালৈ ছিঙি পেলাই বাৰীৰ পৰা, বাৰী বুলি কৈছোঁ, মোৰ মিনি গাৰ্ডেনৰ পৰা। এয়া হৈছে ধনিয়া, এয়া নাৰিকল লৈছোঁ, সৰিয়হ লৈছোঁ, ক'লা সৰিয়হ, জলকীয়া, আৰু এয়া মাছ লৈছোঁ। মাছ আচলতে আৰি মাছ হ'লে বেছি ভাল, যিটো কাঁইট নথকা মাছ থাকে। এয়া হৈছে মিঠাতেল, জালুক, নিমখ, হালধি। আৰু এতিয়া আমি এটা ফাইন পেষ্ট বনাই ল'ম। নাৰিকল, পুদিনা, ধনিয়া, নেমু, জলকীয়া এইখিনি দি পেলাই এটা পেষ্ট বনাই ল'ম, আৰু জালুকো দিম। এয়া দেখিছেনে, এটা পেষ্ট বনাই ল'লোঁ। তাৰপিছত এতিয়া মাছখিনিত মই দি দিম, দি পেলাই মেৰিনেট কৰি ইয়াক প্ৰায় 10 মিনিটমান থৈ। ৰেচিপিটোৰ মেইন বস্তুটো হৈছে কলপাত লৈছোঁ। কলপাতৰ সলনি আপোনালোকে ফইল পেপাৰো ল'ব পাৰে। আৰু লৈছোঁ ইয়াত নৰসিংহ, এখন পেন লৈছোঁ। পেনত মই মিঠাতেল আৰু সৰিয়হ আৰু নৰসিংহ দি পেলাই অলপমান মই এইটো তাৰকা লগাই লওঁ। আমাৰ এখনকৈ কলপাত পূৰা হৈ গ'ল। আৰু এটা ষ্টিমাৰ লাগিব। ষ্টিমাৰটোত অলপমান পানী দি পেলাই গৰম কৰি লৈছোঁ। এখন কলপাতত যিটো মেৰিনেট কৰি লৈছিলোঁ মাছ, তাৰ ওপৰত এই তাৰকাটো দি পেলাই ধুনীয়াকৈ ফ'ল্ড কৰি
কলপাতত মই এপিচ মাছ লৈছোঁ। মেৰিনেট কৰা মাছখিনি লৈ পেলাই এতিয়া এটা টুথপিকৰ সহায়ত এডাল এনেকৈ চাৰিওফালে মই পূৰা বন্ধ কৰি ল'ম, চিল কৰি ল'ম, যাতে মাছখিনি ওলাই নাহে। এই এনেদৰে দেখিছেনে, মই ধুনীয়াকৈ একদম টোপোলা কৰি পেলাই মই এতিয়া ষ্টিমাৰত দি দিছোঁ। তেতিয়ালৈকে মই ষ্টিম কৰিম যেতিয়ালৈকে কলপাতৰ ৰংটো সলনি হৈ নাযায়। আপোনালোকে মন কৰি থাকিব। ষ্টিম হয় মানে মই এফালে বনাইছোঁ মোৰ প্ৰিয় ভাজি, ঢেকীয়া ভাজি। এইয়া মোৰ ষ্টিম ফিছ অলম'ষ্ট ৰেডি হৈ গৈছে। এতিয়া আৰু খাবহে লাগে, আপোনালোকক দেখাম মই কেনেকুৱা হৈছে। এয়া মোৰ ষ্টিম ফিছ ৰেডি হৈ গ'ল। এতিয়া আপোনালোকক দেখাইছোঁ আজি মোৰ থালি, স্পেচিয়েল থালি। সঁচাকৈ খাবলৈ বহুত বেছি টেষ্টি হৈছে। আপোনালোকে এবাৰ হ'লেও ট্ৰাই কৰি চাবচোন। পিছে ৰাতিৰ 8টা আৰু আমি বাহিৰত ডিনাৰ কৰিব আহিছোঁ। আজি ভাবিলোঁ বাহিৰতে ডিনাৰটো কৰোঁ আৰু আপোনালোককো দেখাওঁ আমি ক'ত গৈ আছোঁ। আমি গৈ আছোঁ বিশালৰ ওপৰত থকা ইয়াত বেছি দিনো হোৱা নাই খোলা, দ্য এস্কেপ বুলি। ভিতৰত গৈ পেলাই আপোনালোকক দেখাইছোঁ, গতিকে চাই থাকক। এয়া হৈছে দুলিয়াজানৰ দ্য এস্কেপ ৰেষ্টুৰেণ্ট। বহুত ধুনীয়া হয়। ইয়াৰ আগতেও এবাৰ আহিছোঁ, এইবাৰ সৈতে ছেকেণ্ড টাইম হয়। মই ইয়াৰ আগৰবাৰ ভণ্টি, মই আৰু মোৰ হাজবেণ্ড আহিছিলোঁ। এতিয়া আমি প্ৰথম ষ্টাৰ্টাৰ এতিয়া চিলেক্ট কৰিম। ষ্টাৰ্টাৰটো দি লওঁ, তাৰপাছত চাই থাককচোন। অৰ্ডাৰ দিয়া হৈ গ'ল। এতিয়া ষ্টাৰ্টাৰটো আহে মানে আমি দুখনমান ফটো মাৰি লওঁ বুলি ভাবিছোঁ। সেয়ে আমি ষ্টাৰ্টাৰ খাই শেষ নহওঁতে আমাৰ মেইন কোৰ্চ আহি গ'ল, চিজলাৰ। আমি মেইন কোৰ্চত দিছিলোঁ ইণ্ডিয়ান চিজলাৰ, আৰু সঁচাকৈ খাবলৈ বহুত বেছি টেষ্টি আছিলে। আপোনালোকে এবাৰ গৈ খালেহে গম পাব। ডিনাৰ কৰা হৈ গ'ল। এতিয়া লাষ্টত দিলোঁ, ডিনাৰ কৰাৰ পাছত আইচক্ৰীম দিলোঁ, আৰু আইচক্ৰীমটো খাই পেলাই মোৰ চাওকচোন ৰিয়েকশ্যনটো। এতিয়া আমি যাম আৰু ঘৰলৈ। এই ডিনাৰ কৰি আমি এতিয়া এইমাত্ৰ ঘৰ সোমাইছোঁ। এতিয়া বাজিছে 11টা, পূৰা 11টা বাজিছে। বহুত দেৰি হৈ গ'ল। আজিৰ দিনটো সঁচাকৈ বহুত ধুনীয়াকৈ গ'ল। আপোনালোকৰ কেনেকুৱা গ'ল আপোনালোকে কমেণ্ট কৰি জনাব, আৰু মোৰ ৰেচিপিটো কেনেকুৱা পালে সেইটো কমেণ্ট কৰি জনাব, আৰু কমপ্লিট মোৰ ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে কমেণ্ট, লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব বন্ধুবৰ্গৰ লগত। আজিলৈ মই ইমানতে সামৰিব লাগিব মোৰ ব্লগটো। আকৌ এটা নতুন ব্লগ লৈ আপোনালোকৰ মাজলৈ অতি সোনকালে আহি আছোঁ। চ' গুড নাইট, ষ্টে ছেফ, ষ্টে হেল্ডি, বাই বাই।